এয়া কেবল আৰম্ভণিহে, পিকচাৰ আবি ভি বাকী হে, মানে এইটো হ'ল ট্ৰেইলাৰ। আমি ক'ত আহিলোঁ আৰু আমাৰ অভিনেতা অঞ্জন দাই এখন গাড়ী ল'লে, এইবিলাক কি ওলাই আছে, কেনেকুৱা ধৰণৰ অনুষ্ঠান চলি আছে, এয়া আমি সকলো জনাম। আহি গ'লোঁ আমি ৰঙালী অৰ্থাৎ ৰঙৰ আলি খানাপাৰাত চলি আছে। অঞ্জন দা মই আহিলোঁ, ওচৰতে শ্বুটিং চলি আছিলে, গতিকে এপাক সোমাই যাওঁ। আৰু এই অনুষ্ঠানটো চলি আছিলে 21 জুনৰ পৰা আৰু চলিব, মানে আজি 23 জুন, আজি শেষ হ'ব খানাপাৰা ফিল্ডত। আৰু মুখ্য আয়োজক হ'ল শ্যামকানু মহন্ত। এইটো হ'ল মেইন প্ৰেক্ষাগৃহ, ইয়াতে বহুত ডাঙৰ ডাঙৰ অনুষ্ঠান চলি গৈছে। আজিতো আমি আহিছোঁ, এতিয়া এই সময়ত অনুষ্ঠান কিবাকিবি চলি আছে, কিন্তু ডাঙৰ ডাঙৰ মানে ছিংগাৰবিলাক আহি বা ফেশ্বন শ্ব' ইয়াতে চলি গৈছে। এতিয়া আমি ভিতৰত কি হৈ আছে সেয়া চাব যাওঁ, মানে আৰু ইয়াতে কিবা ষ্টল কিবা লাগি আছে, গতিকে ইয়াৰ ভিতৰত কি চলি আছে আমি চাওঁ, আহক। অসমৰ সৰ্ববৃহৎ অনুষ্ঠান ৰঙালীত অসমৰ প্ৰায় সংখ্যক খিলঞ্জীয়া জাতি জনগোষ্ঠীৰ সমাহাৰ ইয়াতে দেখা পাইছোঁ। আৰু বিভিন্ন জাতি জনগোষ্ঠীৰ যিবিলাক আমাৰ বস্ত্ৰ আছে সেইবিলাকো ইয়াতে বিক্ৰী কৰা হৈছে। আৰু বহুত মানুহ, ইমান মানুহ, আপোনালোকে হয়তো দেখিলে আচৰিত হ'ব, সঁচাকৈ এটা বৃহৎ অনুষ্ঠান। আৰু এনেধৰণে যদি হৈ থাকে, আমাৰ থলুৱা ব্যৱসায়ীসকল বা সৃষ্টি কৰা শিল্পীসকল আগবাঢ়ি যাব, কাৰণ তেওঁলোকৰ বস্তুবিলাক বিক্ৰীও হ'ব আৰু কিছুমান নেদেখা বস্তু এনেকুৱা ষ্টলবিলাকত দেখা পাব। আৰু বিভিন্ন ধৰণৰ মানুহ আহিব, বিভিন্ন ঠাইৰ মানুহ আহিব, আৰু যিহেতু বাহিৰৰ মানুহ ইয়াতে আহে বা এই অনুষ্ঠানটো বাহিৰতো পাতে, গতিকে আমাৰ সেই শিল্পকৰ্মৰ লগত জড়িত থকা মানুহসকল, অসমখন যে কিমান ৰঙীন, কিমান জাতি জনগোষ্ঠীয়ে ভৰি আছে, কিমান ধৰণৰ কাপোৰৰ পৰা আদি কৰি খাদ্য সম্ভাৰ আছে, সকলো গম পাব এই অনুষ্ঠানৰ যোগেদি। এই যে খৰাহী দেখি আছে, এয়া হ'ল মুগা লেটাৰ। ইয়াত লিখাই আছে মুগা লেটাৰ পৰা কেনেকৈ কাপোৰ হ'ব, মুগা কাপোৰ হ'ব। এয়া গৰম পানীত লেটাবিলাক দি দিছে, তাৰ পৰা কেনেকৈ সূতা কাটিছে আইতাসকলে, সেয়া দেখাই আছে ইয়াত সুন্দৰকৈ। আৰু মানুহে চাই আছে, যিসকলে নাজানে গম পাইছে হয়তো, বা আমিতো দেখি আছোঁ বা জানো, ধৰি লওক যিসকলে নাজানে তেওঁলোকে চাব পাৰিব কেনেকৈ মুগা সূতা উলিয়াব আৰু ইয়াৰ পৰা কাপোৰ প্ৰস্তুত হ'ব। আৰু এই লেটাবিলাক খায়ো, এইফালে ছাইডত আছে লেটাবিলাক, এনেকৈ ধৰণে কষ্ট হয় আচলতে এই কামবিলাক। আৰু আজিকালি বহুতো মেচিনেও কৰে। আৰু এনেকৈ চাওক কেনেকৈ মুগা সূতা প্ৰস্তুত কৰে, ইয়াত ধুনীয়াকৈ দেখাই দিছে। আৰু তাৰপিছতে আমাৰ মুগা কাপোৰ হ'ব, আৰু এয়া হ'ল সূতা প্ৰস্তুত কৰা গোটেই পৰিৱেশটো আছে ইয়াতে, কেনেকৈ আপোনাৰ মুগা সূতা ৰেডি কৰি আছে। আৰু তাৰপিছত মুগাৰ কাপোৰ ৰেডি হৈ গ'ল। কেৱল এয়াই নহয়, এয়া মৰাপাটৰ বেগ আৰু বিভিন্ন কাপোৰ ওলাই আছে, গামোচাৰ পৰা আদি কৰি মেখেলাৰ পৰা আদি কৰি বহুত ধৰণৰ কিবাকিবি ওলাইছে। অঞ্জনদা আমাৰ ঘূৰি ফুৰিছে, মানে অঞ্জনদাৰ মই চাই আছোঁ। আৰু এইফালে পেইণ্টিং চলি আছে, ছবি আঁকি আছে, পেইণ্টিং বিকি আছে, বিভিন্ন ধৰণৰ বস্তু ইয়াতে দেখা পাব। আৰু চব ইয়াৰে, আমাৰ ইয়াতে প্ৰস্তুত কৰা মানুহসকল চব ইয়াৰে মানে লোকেল। আৰু এয়া হ'ল আমাৰ অসমৰ গৌৰৱ, পদ্মশ্ৰী সন্মানেৰে বিভূষিত মৰাণৰ আইমাতৃ শিপিনী ক্ষেমপ্ৰভা চুতীয়া ডাঙৰীয়ানীৰ সৃষ্টিৰাজীৰ প্ৰদৰ্শন। তেখেতে তাঁতশালত নিজে বৈ উলিয়াইছে কেইবাখনো গ্ৰন্থ। তাঁতশালত বচা প্ৰথমখন গ্ৰন্থ হ'ল মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ গুণমালা। আৰু এইখন আৰম্ভণি কৰিছিলে 22 জুলাই 2013, সমাপ্ত কৰিছে 14 এপ্ৰিল 2014। আৰু দৈৰ্ঘ্য হৈছে প্ৰায় 80 ফুট, প্ৰস্থ হৈছে 17 ইঞ্চি। আৰু এয়া ড্ৰামত বিভিন্ন শিল্পীয়ে নিজে নিজে পেইণ্টিং কৰি ৰেডি কৰি দিছে, ধুনীয়াকৈ চাব পৰা কৰিছে। এইফালে এক্সিবিশ্যন চলি আছে, এইফালে বহুত মানুহ, এইফালে এটা ষ্টেজ আহি ইয়াত হিপ হপ চলি আছে, আৰু এইফালে লোকবাদ্য লোকনৃত্য এইবিলাক চলি আছে। গতিকে এটা সুন্দৰ পৰিৱেশ, আৰু কি ক'ম, বহুত বহুত সঁচাকৈ বহুত মানুহ আহিছে, আহিবই লাগে আচলতে এনেকুৱা অনুষ্ঠানবিলাকত। আমি যদি নিজৰ অনুষ্ঠানবিলাক নাচাওঁ তেতিয়া কোনে চাব। আৰু এইফালে চুতীয়া জনগোষ্ঠীৰ বৈভৱপূৰ্ণ সমল প্ৰদৰ্শন, আৰু আমি কিছুমান নেদেখা বস্তু বা নজনা বস্তু ইয়াত আমি চাব পাৰিছোঁ। আৰু এইফালে খাদ্য সম্ভাৰ,
কেবল অনুষ্ঠান চালেইতো নহব, খাবও তো লাগিব। এইফালে মানে খাদ্য সম্ভাৰ, মানে খাদ্যৰ মেলা, বিভিন্ন খাদ্য ইয়াতে পাব, থলুৱা খাদ্য পাব আৰু বাহিৰৰ কিবা কিবি পাব। গতিকে ইয়াতে আহিব, বিৰাটেই ভাল লাগিব আৰু খাই খাই সুন্দৰকে অনুষ্ঠানো চাই থাকিব পাৰিব। তিনিখনকে মঞ্চ ইয়াতে আছে। কেনেকুৱা লাগিছে বাৰু আপোনালোকৰ দেখি? নিশ্চয় আহো লাগিছে, গতিকে দেৰি নকৰিব, আজি শেষ, গতিকে আজি আহিব। আৰু ইফালে হিপ হপ অৰ্থাৎ হিপ হপ ষ্টেজ, আৰু এই ল'ৰাজনে মুখেৰে এই শব্দবিলাক উলিয়াই আছে, মানে যিকোনো বাদ্যযন্ত্ৰ এটা বজালে যি শব্দ ওলায় সেই শব্দ তেওঁ বাদ্যযন্ত্ৰত বজোৱা নাই, তেওঁ মুখেৰে উলিয়াইছে, তেওঁ পেটৰ পৰা উলিয়াইছে। কেনেকৈ উলিয়াইছে, কিমান কষ্টৰে, কিমান সাধনা কৰি কৰি এইবিলাক কৰিছে, এবাৰ আপোনালোকে চাওকচোন। আপোনালোকে চেলুট দিব লাগিব। বহুতে ভাল লাগিলে, বহুত বহুত ধন্যবাদ। কিন্তু মই তেওঁৰ নামটো মই জানিব নোৱাৰিলোঁ, বহুত দূৰৰ পৰা মই ভিডিঅ' কৰি আছিলোঁ। আৰু এইফালে পেইণ্টিং চলি আছে, আৰু বহুত মানুহ, বহুত অনুষ্ঠান চাবলৈ বহুত দূৰ দূৰৰ পৰা মানুহ আহিছে। আৰু অঞ্জন দাই অৱশেষত এইখন গাড়ী ল'লে। দৰ্শকসকল ধেমালি কৰিছোঁ, এইখন আচলতে ইয়াতে শ্ব' কৰিছে, আমি জাষ্ট দেখালোঁ আৰু। আৰু এয়া আছিলে ৰঙৰ আলি ৰঙালী। ভিডিওটো কেনেকুৱা পালে জনাবলৈ নাপাহৰিব, আৰু যদি পেজত চাইছে মনোজ গগৈ পেজটো ফ'ল' কৰিব, যদি এম জি ভি ইউটিউব চেনেলত চাইছে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। বিভিন্ন ধৰণৰ অনুষ্ঠানৰ ভিডিঅ' মই আনি থাকিম, গতিকে আজিলৈ এৰো। সকলো ভালে থাকক, কুশলে থাকক। বাই বাই, লাভ ইউ অল।